নমস্কাৰ, মোৰ অংকিতা ডেকা ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি মই এযোৰ খুব ধুনীয়া হাতেৰে বোৱা মেখেলা চাদৰ আপোনালোকৰ ওচৰত লৈ আহিছোঁ আৰু আপোনালোকৰ নিশ্চয় ভালেই লাগিব। আৰু এইটো আমাৰ তাঁতশালত হাতে বোৱা হয়, খুব ধুনীয়া এটা মিচিং ডিজাইন কৰি বনাই দিয়া হৈছে। আহকচোন এতিয়া পলম নকৰি ভিডিঅ'ৰ মাজলৈ আগবাৰোঁ। এইযোৰ চাওক, খুব ধুনীয়া হয় আৰু দিগে মানে পদ্মিনী সূতাৰ হয়। ইয়াত ব্লাউজ পিচ চাইড প্ৰতি গোটেইখিনি আপোনালোকে পাব আৰু ডিজাইনটো খুব ধুনীয়া এটা মেচিং ডিজাইনত বনাই দিয়া হৈছে আৰু খুব মেহনত কৰি বনাই দিয়া হৈছে। বহুতৰ ৰিকুৱেষ্ট আছিল এনেকুৱা মিচিং ডিজাইনৰ মেখেলা চাদৰ আনিবৰ বাবে, সেয়েহে আজি তেওঁলোকৰ ৰিকুৱেষ্ট ক্ৰমেই আজি মই এনেকুৱা মেখেলা চাদৰ লৈ আহিছিলোঁ। কিন্তু বহুত বেছি মেহনত কৰিবলগীয়া হয় এনেকুৱা এযোৰ কাপোৰ বনাবৰ বাবে। সাধাৰণতে মিচিং ডিজাইনৰ কাপোৰ যিটো মেচিনত বুটাবোৰ তোলা হয় তেতিয়া ইমান মানে মেহনত নাই, কিন্তু আমাৰ এইটো যিহেতু তাঁতশালত গোটেইখিনি কাম হাতেৰে বুটাবোৰ বাছি বাছি কৰিব লগা হৈছে, সেয়েহে বহুত মেহনত কৰিব লগা হয়। আৰু এনেকুৱা এযোৰ কাপোৰ আজি আপোনালোকৰ ওচৰত লৈ আহিছোঁ। পদ্মিনী সূতাৰ সময় জনাইছোঁ আপোনালোকক, ব্লাউজ পিচ চাইড প্ৰতি গোটেইখিনি আছে আৰু ভালদৰে দেখাম, সেয়েহে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ আপোনালোকে গোটেইখিনি চাব। আৰু মই জনাওঁ যে মোৰ ঘৰঙীয়া পুঠিমাৰী আপোনালোক যদি ওচৰৰ হয় তেতিয়াহ'লে ডাইৰেক্ট মোৰ পৰা কাপোৰবোৰ ল'ব পাৰিব, আৰু যদি দূৰৰ হয় তেতিয়াও কোনো প্ৰব্লেম নাই, মই কুৰিয়াৰ ব্লু ডাৰ্টত কাপোৰবোৰ পঠাওঁ, তেতিয়া এক্সট্ৰা চাৰ্জ 100 টকা হয় আৰু মাত্ৰ 2 দিনত আপোনালোকৰ লোকেশ্যনলৈ পাই যাব কোনো ধৰণৰ প্ৰব্লেম নোহোৱাকৈ। আৰু কিবা প্ৰব্লেম হ'লেও বা অলপ লেট হ'লেও তাত ট্ৰেকিং নাম্বাৰ থাকে, মই চেক কৰি দি দিব পাৰোঁ, আগতে লোৱাবোৰে গমেই পাইছে। আৰু এতিয়ালৈ যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি থ'ব। এইখন চাওকচোন মেখেলাখন, মেখেলাখন এনেকুৱা ডিজাইনত বনাই দিয়া হৈছে, খুব আহল বহল হয়, ডাঙৰ দীঘল হয় আৰু এইযোৰ কাপোৰ হয় ৰাণী পিংক কালাৰৰ। আৰু এনেদৰে বুটাবোৰ দিয়া হৈছে, যিহেতু বহুত ওপৰলৈকে দিয়া হৈছে বুটাবোৰ, মাত্ৰ 2 লাইন ওপৰত দিয়া হৈছে। আৰু স্ক্ৰীণত অৰ্ডাৰ নাম্বাৰ দিয়া আছে, আপোনালোকৰ যদি কাপোৰযোৰ মন পচন্দৰ হৈছে তেনেহ'লে অৰ্ডাৰ কৰিব পাৰিব। আৰু এইটোতে হোৱাটছআপ আছে, আপোনালোকৰ যদি কিবা কনফিউজ থাকি যায় তেনেহ'লে এইটো নাম্বাৰত আপোনালোকে কণ্টেক্ট কৰিলে পাই যাব। এতিয়া মই ব্লাউজ পিচটো দেখাই আছোঁ, এইটো চাওক ইয়াৰ ব্লাউজ পিচ হয়, ব্লাউজ পিচটো খুব আহল বহল হয়, ডাঙৰ দীঘল হয়, আপোনালোকে ইচ্ছা কৰিলে ডিজাইন কৰি চিলাই ল'ব পাৰিব। আৰু ব্লাউজ পিচৰ কাৰণে 2টা চাইড পতি দিয়া হৈছে, এতিয়া মই সেই চাইড পতিকেইটা আপোনালোকক দেখাই আছোঁ। এইকেইটা চাওক, এইকেইটা চাদৰ হ'ব গোটেইকেইটা, এই 6টা চাইড পতি, আৰু চাইড পতিকেইটাও এনেকুৱা ডিজাইন কৰি বনাই দিয়া হৈছে, 3টা 3টাকৈ কালাৰ চেঞ্জ কৰি বনাই দিয়া হৈছে বুটাকেইটা। এই 2টা চাওক, এই 2টা হ'ব ব্লাউজৰ যিটো চাইড প্ৰতি, ব্লাউজত ডিজাইন কৰি আপোনালোকে লগাই ল'ব পাৰিব খুব ধুনীয়াকৈ। আজি মই আপোনালোকৰ ওচৰত এইযোৰে হাতেৰে বোৱা মেখেলা চাদৰ লৈ আহিছিলোঁ আৰু দেখালোঁ ভালদৰে। যদিহে কাপোৰযোৰ আপোনালোকৰ মন পচন্দৰ হৈছে তেনেহ'লে অৰ্ডাৰ কৰিব পাৰিব, আৰু যিয়ে আগতে পে'মেণ্ট কৰে মই তেওঁকে কাপোৰবোৰ দিওঁ, সেয়েহে আপোনালোকৰ যদি মন পচন্দৰ হৈছে তেনেহ'লে সোনকালে আপোনালোকে পে'মেণ্টটো কৰি থ'ব। আজিলৈ ইমানে, মোৰ ভিডিঅ'টো শেষলৈকে চোৱাবে বহুত বহুত ধন্যবাদ।